প্রভাবিত কৰিব লাগিব চিচিটিভি কেমেৰা আৰু বহুকেইটা উপাদান। ছাত্ৰ ছাত্ৰীৰ নিৰাপত্তাৰ বাবে মহিলা সহায়ক থাকিব লাগিব স্কুল বাছসমূহত। মহানগৰীৰ স্কুল বাছত থাকিব চিচি কেমেৰা। প্ৰৱৰ্তন কৰা হ'ব জিপিএছ চাইৰেনকে ধৰি বহুকেইটা নতুন নিয়ম। উচ্চতম ন্যায়ালয়ে জাৰি কৰা নিয়ম পালন কৰিবলৈ মহানগৰীটো কঠোৰ হ'ব পৰিবহণ বিভাগ। নিয়ম উলংঘা কৰিলেই স্কুল কৰ্তৃপক্ষই ভৰিব লাগিব জৰিমনা, জব্দ হ'ব বাহন। শনিবাৰে এই সন্দৰ্ভত গুৱাহাটীৰ কেইবাখনো বিদ্যালয় কৰ্তৃপক্ষৰ সৈতে কামৰূপ জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ত আলোচনাত মিলিত হয় জিলা পৰিবহণ বিষয়া। উল্লেখযোগ্য, একাংশ বাছ চালকৰ উদ্ভণ্ডালীৰ বাবেই বহুবোৰ অনাকাংক্ষিত দুৰ্ঘটনাৰ সন্মুখীন হৈ আহিছে মহানগৰবাসী। বশিষ্ঠৰ পৰা উৎপল হালৰ ৰিপৰ্ট, নিউজ 18 নৰ্থ ইষ্ট।